বিদ্যাপনৰ স্বাগতম কোভিড-19 মহামাৰীৰ প্ৰকোপ কিছু হাম কটাৰ মাজতে প্ৰাথমিক বিদ্যালয়সমূহ প্ৰথমে খোলাৰ পৰামৰ্শ আইচিএমআৰে দিছে আমি আলোচনা কৰি আছো আমাৰ সৈতে কেইবাগৰাকী অতিথি ষ্টুডিঅ'ত উপস্থিত আছে মই এবাৰ পোনপটীয়াকৈ ৰাতুল গোস্বামী ডাঙৰীৰ কাষলৈ গৈছোঁ বিহাৰত একাদশ শ্ৰেণীৰ পৰা বিদ্যালয় খুলিছে কোভিড মুক্ত পৰিৱেশ নোহোৱালৈকে মাক দেউতাকে নিজৰ সন্তানক বিদ্যালয়ত পঠিয়াব জানো আপুনি কিভাৱে মাক দেউতাকসকলৰ এটা শংকা নিশ্চয় থাকিব বা আছে সেই শংকাটো আমি সকলোৱে সন্মিলিতভাৱে দূৰ কৰিব লাগিব মই ভাবোঁ যে সংবাদ মাধ্যমে আটাইতকৈ বেছি গুৰুত্বপূৰ্ণ ভূমিকা এই ক্ষেত্ৰত ল'ব লাগিব কাৰণ এই যিটো ভয়টোক কিছু নিয়ন্ত্ৰণ কৰিব পৰাকৈ আমি আশাপ্ৰদ খবৰবোৰ বেছিকৈ দিব লাগিব ইতিমধ্যে ছাৰে ভেকচিনেশ্যন সম্পৰ্কে কৈছে মই আজি ইয়ালৈ অহাৰ আগে আগে এটা বস্তু চাইছিলোঁ দেখিছোঁ যে অল অভাৰ ইণ্ডিয়া এতিয়া 44,91,93,272 পিপলৰ তাত ভেকচিনেশ্যনৰ কাম কমপ্লিট হৈ গ'ল গতিকে এইটো এটা বৰ সৰু কথা নহয় আমি ভাবোঁ যে আৰু অন্ততঃ এটা মাহমানৰ ভিতৰত গোটেই ভাৰতবৰ্ষৰ অন্ততঃ 60-70% মানুহক কাভাৰ কৰি ল'ব আৰু অসমতো সেইধৰণে ভেকচিনেশ্যনৰ কাম চলি আছে গতিকে এটা শংকা হয়তো থাকিব অভিভাৱকসকলে এটা শংকা নকৰাকৈ নাথাকে মই ভাবোঁ যে শিশুগৰাকীৰ বাৰু প্ৰতিৰোধ ক্ষমতাটো মানে আইচিএমআৰে কোৱাৰ দৰে তেওঁলোকৰ অলপ বেছি আছে গতিকে তেওঁলোকৰ বাৰু নহ'ল কিন্তু শিশুসকল কিবা কাৰণত পৰিয়াললৈকে কেৰিয়াৰ হ'ব পাৰে নেকি এই কথাটোও আমি কিন্তু চিন্তা কৰিবলগীয়া বিষয় আৰু সেইটো নিশ্চিতভাৱে স্বাস্থ্য বিভাগে এইবোৰ বিষয়ত পৰ্যালোচনা কৰিব এই ক্ষেত্ৰত আমাৰ সন্দেহ নাই কিন্তু মই ইয়াৰ লগে লগে আৰু এটা তথ্য আপোনাক ক'ব খুজিছোঁ যে আজি দুপৰীয়া ICMRৰ যিটো হেৰিত ৱেবছাইট তাত এটা আমি 2:53 বজাত প্ৰবীণ কুমাৰ ডাইৰেক্টৰ ডিপাৰ্টমেণ্ট অফ মানে শিশু বিভাগৰ যিজন ডাইৰেক্টৰ তেখেতে কিছু ইয়াত মানে খুব গুৰুত্বপূৰ্ণ কিছু মানে এটা ইণ্টাৰভিউ টাইপত তেওঁ এটা টপিক লিখিছে য'ত মানে শিশুসকলৰ হেল্থ আৰু মেণ্টেল যি দুটা ষ্ট্ৰেছৰ কথাটো আছে এই কথাখিনি সম্পৰ্কে তেখেতে বৰ ধুনীয়াকৈ লিখিছে এই কথাবোৰ আচলতে আমি অত্যন্ত বেছি চৰ্চা কৰিব লাগিব আৰু ৰাজ্য চৰকাৰে বিদ্যালয়বোৰ খুলি দিয়াৰ লগে লগে কেইটামান কথা অতি জৰুৰীভাৱে চাব লাগিব যে অন্ততঃ সপ্তাহত দুবাৰকৈ বিদ্যালয়খন চেনিটাইজেশ্যন কৰা বা শিশুসকলৰ যি মানে কভিড নীতি নিয়মৰ ক্ষেত্ৰত যিখিনি কথা থাকিব সেইখিনি যাতে পালন হয় তাৰ কাৰণে ৰাজ্য চৰকাৰৰ কিছু সিদ্ধান্ত বলিষ্ঠ সিদ্ধান্ত লাগিব কাৰণ এইবোৰত চেনিটাইজেশ্যন কৰা কিবা কৰা ইত্যাদি ইত্যাদিবোৰৰ খা খৰচৰ কথাবোৰ আছে সেইবোৰ আপোনাৰ দিয়াৰ প্ৰশ্নটো আছে আকৌ এখন বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা অনুপাতে বিদ্যালয়খন মেনেজমেণ্ট কৰাৰ প্ৰক্ৰিয়া কি হ'ব সেইটোও স্থানীয়ভাৱে কৰিব পৰাকৈ বা এটা অথৰিটি কম্পিনেণ্ট অথৰিটি এটা বনাই লোৱাটোৰ প্ৰয়োজন হ'ব বুলি আমি অনুভৱ কৰোঁ সেইখিনি কথাৰ লগতে মই সংলগ্ন কৰি দিছোঁ মই ডক্টৰ জেম কটকীক ডাঙৰীয়াকে সুধিছোঁ স্কুল হেল্থ ছাৰ্ভে যিটো আমাৰ সেই স্কুল হেল্থ ছাৰ্ভিচটোক অধিক শক্তিশালী কৰিব লাগিব নহয় জানো আমি এটা সময়ত পাইছিলোঁ যে কেনেধৰণে আমাৰ বিদ্যালয়সমূহতো শাৰীৰিক প্ৰতিটো দিশ চোৱা হৈছিল এতিয়া কিন্তু সেইটো কমি আহিছে আমি চীনত যদি চাওঁ চীনত যদি এই ক'ভিডৰ সময়তে যিসমূহ বিদ্যালয় খুলি দিয়া হৈছে প্ৰথম ৱেভটো যোৱাৰ পাছত তাতো কিন্তু সেইখিনি নিয়ম নীতি অতি কঠোৰভাৱে পালন কৰা হৈ আছে যদি সেইটো হ'বলৈ যায় আমাৰ ভাৰতত অসমতো এই স্কুল হেল্থ ছাৰ্ভিচটো অতি শক্তিশালী আৰু সক্ৰিয় ৰূপত পালন কৰিব লাগিব নহয় জানো কেনেকুৱা ধৰণৰ তাত নীতিবোৰ সোমাই পৰিব বাৰু আপুনি ঠিকেই কৈছে আমাৰ এটা স্কুল হেল্থ ছাৰ্ভিচ আছে আৰু এটা RBSK বুলি প্ৰগ্ৰাম আছে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ৰাষ্ট্ৰীয় বাল স্বাস্থ্য কাৰ্যক্ৰম তাৰ অধীনত আমি অংগনবাদী চেণ্টাৰ আৰু স্কুলবিলাকত আমি পিৰিয়ডিকেলি স্কুলৰ জেনেৰেল স্বাস্থ্য চাওঁ শিশুসকলৰ আৰু তেওঁলোকৰ আমি 4টামান বেমাৰেই চাওঁ বিভাগেই চাওঁ ডিজিজ চাওঁ ডিজেবিলিটি চাওঁ আৰু কিবা ডিজৰ্ডাৰ আছে চাওঁ আৰু ডেফিচিয়েঞ্চি চাওঁ গতিকে আমাৰ নিউট্ৰিশ্যনেল ডেফিচিয়েঞ্চি থাকে যদি বা কিবা ডিজিজ থাকে যদি কিবা বেমাৰৰ লক্ষণ থাকে সেই RBSK প্ৰগ্ৰেমটো ব্লকবিলাকৰ পৰা চলি থাকে আমি RBSK প্ৰগ্ৰেম আৰু স্কুল হেল্থ প্ৰগ্ৰেমকেইটা বিশেষভাৱে সক্ৰিয় কৰিব লাগিব যাতে আমি ৰেগুলাৰ মনিটৰিং কৰি থাকিব পাৰোঁ স্বাস্থ্য শিশুসকলৰ বিশেষকৈ প্ৰাইমেৰী স্কুলৰ শিশুসকলৰ আৰু তেওঁলোকৰ যদি কিবা আৰ্লি সংক্ৰমণ বা লক্ষণ দেখা পাওঁ তেতিয়াহ'লে আমি ভাবিছোঁ তেওঁলোকক টেষ্টো কৰিব লাগিব ক'ভিড টেষ্ট কৰি সেইখিনিক আমি আইডেণ্টিফাই কৰিব লাগিব কৰি পেলাই ইমিডিয়েট আইচলেট কৰিব লাগিব আৰু যদি সংক্ৰমণৰ হাৰটো বেছি হৈ যায়
তেতিয়া আমি স্কুল কর্তৃপক্ষ আৰু আপোনাৰ জিলা কর্তৃপক্ষৰ লগত আলোচনা কৰি হয়তো 5%ৰ ওপৰ যদি আমি কোভিড পজিটিভ পাওঁ তেতিয়া হলে আমি হয়তো সাময়িকভাৱে স্কুলখন বন্ধ কৰি দিব লাগিব কাৰণ আৰু কিয় আমাৰ ৰণদীপ গুলেৰিয়া মহোদয়ে এইমছৰ ডাইৰেক্টৰ তেখেতে কৈছিলে যে প্ৰাইমেৰী স্কুল খুলিলেও য'ত য'ত যিবিলাক জিলা বা যিবিলাক অঞ্চলত 5%ৰ কম আছে তাতহে প্ৰাইমেৰী স্কুল খুলিব লাগে নহ'লে 5%ৰ বেছি থকা জেগাত যদি স্কুল খুলি দিওঁ তেতিয়াহ'লে সংক্ৰমণ হঠাৎ বৃদ্ধি পোৱাৰ আশংকা আছে ঠিক আছে নৱকুমাৰ তালুকদাৰ ডাঙৰীয়া আপুনি কিবা সংলগ্ন কৰিব বিচাৰে এগৰাকী অভিভাৱক হিচাপে এই স্কুল হেল্থ ছাৰ্ভিচৰ কথা যিটো আমি ক'লোঁ লগতে আন আন কি কি নীতি নিয়ম বান্ধি দিয়াটো প্ৰয়োজন বুলি ভাবে যদি বিদ্যালয়সমূহ বিশেষকৈ প্ৰাথমিক বিদ্যালয়সমূহ খোলে হয় এতিয়া আমি অভিভাৱক হিচাপে স্কুল খোলাটো বিচাৰিছোঁ কাৰণ কিয় ল'ৰা ছোৱালীখিনিৰ ভৱিষ্যতৰ কথাক লৈ কথা আছে কিন্তু কথা হ'ল চেনিটাইজ চেনিটাইজটো আমাৰ এতিয়া আমাৰ ছাৰে কোৱাতে যে চেনিটাইজটো কৰিব লাগে সপ্তাহত দুদিন হওক তিনিদিন হওক চেনিটাইজ কৰাটো দৰকাৰ আৰু ৰেগুলাৰ চেনিটাইজাৰ ইউজ কৰিব লাগে ল'ৰা ছোৱালীখিনি মুখ মাস্ক স্কুল মাস্ক ব্যৱহাৰ কৰিব লাগে আৰু পাৰিলে এই ল'ৰা ছোৱালীখিনিক যদি ধৰক এটা এখন স্কুলৰ এটা ক্লাছত 40 ষ্টুডেণ্ট আছে তেওঁলোকক 20 ভাগ কৰি দিয়ক 20 কৰি ভাগ কৰি দিয়ক তেওঁলোকক তিনিদিন ক্লাছ দিয়ক তেতিয়াহ'লে কি হ'ব ল'ৰা ছোৱালীখিনি স্কুললৈ অহাৰ সুবিধা হ'ব আৰু বহুত মই এই ক্ষেত্ৰত কথা কৈছোঁ অভিভাৱকসকলো এই ক্ষেত্ৰত তেখেতসকলেও অলপ হেৰি হ'ব উপকৃত হ'ব আৰু তেখেতসকলৰো অলপ এই ক্ষেত্ৰত সঁহাৰি পাম আৰু এই লগতে এটা কথা কওঁ আজি এই যিটো আমাৰ পৰিস্থিতি চলি আছে এই পৰিস্থিতিত কি হয় যদি ল'ৰা ছোৱালীখিনি স্কুলত নাযায় তেতিয়াহ'লে তেওঁলোকৰতো মানসিকভাৱে এইটো হৈ আছেতো গতিকে এতিয়া আপোনাৰ তেওঁলোকৰ এই ল'ৰা ছোৱালীখিনি সকলোৱে হেৰি কৰাৰ কাৰণে অভিভাৱকখিনিক ভয় এটা আছে এই ভয়টো কমাবৰ কাৰণে আমাৰ সংবাদ মাধ্যমৰ অকণমান সঁহাৰি লাগিব মেইন কথা নিশ্চয় আমি সেই সঁহাৰিৰ বাবে আজি অনুষ্ঠান সঁহাৰিয়ে কিন্তু